এয়া ৰাতিপুৱা ওলালোঁ ফুৰিবলৈ মৰ্ণিং ৱাক, গৈ আছোঁ আমাৰ ৰেললাইন কাষে কাষে ৰাস্তাত দি আছোঁ। গুড মৰ্ণিং চবকে ক'লোঁ, আপোনালোকে চালে আপোনালোকে চাগে ভালে থাকিব আশা কৰিলোঁ। গৈ আছোঁ মৰ্ণিং ৱাক, কি ক'ব, ৰাতিপুৱা নহয় আৰু অলপ দেৰি পিছত ডিউটি আছে। 7:30 বজাত আমি ৰেডি হ'বই লাগে, কাৰণ এজে আমি ৰে'লৰ কৰ্মচাৰী, তো আমাৰ ডিউটি মৰ্ণিং 7:30 পৰা আৰম্ভ হয়। ওলাই আমি ৰেডি 7:30 পৰা গুণাব পৰা আমি ওলাব লাগে। লাগে এয়া ওলাইছোঁ, অলপ দেৰি পিছত আকৌ ভাত খাব লাগিব, ভাত খাই আৰু যামগৈ ডিউটিলৈ। তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ কিছুমান কথা, তাকে ভাবি আজি এই ভিডিঅ'টো বনাওঁ। যদি ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব আৰু ঘণ্টি বটনটো টিলিংকৈ বজাই দিব, তেতিয়া আপুনি মই যেতিয়া ভিডিঅ' আপলোড কৰোঁ আপোনালোকে পাই থাকিব সোনকালে। তাকে গৈ আছোঁ আৰু, লাহে লাহে গৈ আছোঁ, কিমান দূৰ যাওঁ ঠিক নাই, গৈ আছোঁ। মই মৰ্ণিং ৱাকৰ কথা আছে, যিমান দূৰ পাৰোঁ খোজকাঢ়িবলৈ গৈ আছোঁ। বাকী চবে আপোনালোক চাগে ভালে আছে, মৰ্ণিং ৱাক কৰিব, মৰ্ণিং ৱাকৰ দেহা সুস্থ থাকে, আপোনালোকে কৰিব ভালকৈ, কাৰণ দেহাটোৰ কাৰণে ভাল। আপুনি মৰ্ণিং যিটো বতাহ পায় আপুনি, বা মৰ্ণিং যিটো খুব সুন্দৰ এটা বতাহ আহে, চ' সেইটো আপোনালোকে চবে চাব, মৰ্ণিং ৱাক কৰি কেনেকুৱা লাগিব, ভাল লাগিব আপোনালোকে যদি ভাল পায় কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, সেয়া ঠিক আছে। আজিলৈ ইমানে ভিডিঅ', থেংক ইউ। এয়া দেখিছে আমাৰ ৰে'লৰ দলংটো নতুনকৈ ডাঙৰ কৰি বনাব, এয়া আহি চালোঁ আজি মৰ্ণিং ৱাক কৰি আহিছিলোঁ, তো তাকে দেখিলোঁ খুব সুন্দৰকৈ বনাইছে। এয়া ঢালাই হ'লেই তলত, চাগে আৰু কেইদিনমান পিছত দলংটো খুব সুন্দৰভাৱে হ'ব। এয়া দলং, চাওক এয়া দলংটো পৰে আপোনাৰ নাহৰণী, সেৱা কৰি নাহৰণী, সেইটোৱে সেইটো পৰে, খুব সুন্দৰকৈ বনাইছে। এয়া দেখিছে খুবেই ডাঙৰ। তাকে এতিয়া মৰ্ণিং ৱাক কৰোঁতে কৰোঁতে আহিলোঁ, তাকে দেখি পালোঁ, তো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, চাব আপোনালোকে। এয়া দেখিছেনে পাথৰ বালি চব পেলাই থোৱা আছে ইয়াত, এয়া ওচৰ চবে মানুহ ঘৰো আছে, বহুত চিন্তা নাই, আপোনালোকে চাব কি ক'ব। এয়া ৰে'ল লাইন, আমাৰ ডিউটি হয়, ডিউটি আমাৰ ডিউটি কোনো ডাঙৰ নহয়, আমি জাষ্ট সৰু মৰু এটা চাকৰি কৰোঁ। তাই কয় আপোনালোকক ফ'ৰ গ্ৰেড, আপোনাক কয় এইটো ফ'ৰ গ্ৰেড ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্ট কয়, কিন্তু নামটো সেই ইঞ্জিনিয়াৰিং, কিন্তু আমাৰ কাম চাবল গাইটা মৰা, আমাৰ কাম জংঘল হাবি কটা আৰু পাথৰ বুটলা, সেয়া আমাৰ কাম। চলি আছোঁ এনেকৈ, গোটেই জীৱনটো এনেকৈ চলি যাব লাগিব, উপায়তো নাই, সৰু সৰা চাকৰি কৰি এমুঠি খাই আছোঁ আপোনালোকৰ আশীৰ্বাদত। চ' ভিডিঅ' আজিলৈ ইমানে, থেংক ইউ।